Hello everyone, I'm Lokman, ansary, an English language trainer and mentor. If you want to learn present perfect continuous tense of passive voice, then this video lecture is for you. So let's get started. আজি যেহেতু প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স শিকিম আৰু এই টেন্সৰ যদি সূত্ৰ আপুনি মৃত্যু হোৱালৈকে মুখস্থ ৰাখিব বিচাৰে তেতিয়াহ'লে এই টেন্সৰটা বহুত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দৰ অৰ্থ জানি ল'ব লাগিব। গতিকে এই টেন্সৰ ব্যৱহাৰ হৈছে প্ৰেজেন্ট মানে বৰ্তমান, পাৰফেক্ট মানে সম্পূৰ্ণ হোৱা আৰু কন্টিনিউয়াস মানে চলি থকা। টেন্স মানে হ'ল কাল। গতিকে এই টেন্সৰ সূত্ৰ হ'ব যে বৰ্তমান কালত কোনো এটা কাম সম্পূৰ্ণ নহৈ চলি থকা বুজালে প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স কোৱা হ'ব। তো আমি প্ৰতিটো টেন্সৰ সূত্ৰ সিম্বলৰ সৈতে শিকো। গতিকে এই টেন্সৰ সিম্বল হ'ল যে অসমীয়া বাক্যৰ শেষত আ হৈ আছে প্লাস পৰাব ধৰি থাকিব, অৰ্থাৎ অসমীয়া বাক্যৰ ভিতৰত এই দুই ধৰণৰ সিম্বল পোৱা যাব। যেনে ধৰক এমাহ ধৰি লাহে লাহে আপোনালোকক ইংৰাজী শিকোৱা হৈ আছে। সো এই বাক্যটোক চাওকচোন, এমাহ ধৰি পোৱা গ'ল আৰু শিকোৱা হৈ আছে পোৱা গ'ল। গতিকে আমি গম পালো কন্টেন্স প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স। সো এই বাক্যটো এক্টিভ ভয়েস নে প্যাসিভ ভয়েস? নিশ্চয় প্যাসিভ ভয়েস। তাৰ কাৰণ হ'ল প্যাসিভ ভয়েসত ডাইৰেক্টলি সাবজেক্ট নাথাকে, ইয়াতে সাবজেক্ট ডাইৰেক্টলি নাই। সো যদি ইয়াতে সাবজেক্ট আমি বৃদ্ধি কৰিব খুজো তেতিয়াহ'লে বাই লগাই তাৰ পিছত লগাব লাগে। যেনে ধৰক এমাহ ধৰি লাহে লাহে আপোনালোকক ইংৰাজী শিকোৱা হৈছে মোৰ দ্বাৰা বাই মি। গতিকে এই টেন্সৰ ফৰ্মছ অফ ভাৰ্ব হ'ল যে সাবজেক্ট, তাৰপিছত হেভ হেজ, তাৰপিছত বিন, তাৰপিছত বিং, তাৰপিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম, তাৰপিছত অবজেক্ট। এই বাক্যটো এতিয়া আমি এনালাইজ কৰিম আৰু এনালাইজ কৰিবলৈ যিহেতু আমি সাইণ্টিফিক মেথড 4 ফলো কৰিম। যদিহে আপুনি এতিয়ালৈকে সাইণ্টিফিক মেথড 4 চোৱা নাই তেতিয়াহ'লে ওপৰৰ আই বাটনত ক্লিক কৰি নাইবা ডিছক্ৰিপশ্যনত থকা লিংকত ক্লিক কৰি এতিয়াই চাই লওক। তাৰ কাৰণ সাইণ্টিফিক মেথড অবিহনে মই যি পদ্ধতিত আপোনাক ইংৰাজী শিকাম বুজাৰ ক্ষেত্ৰত কিছুমান অসুবিধা হ'ব পাৰে। সো সাইণ্টিফিক মেথড 4 হ'ল ছয়টা ষ্টেপৰ নাম। ষ্টেপ নম্বৰ 1 হ'ল ভাৰ্ব নিৰ্ণয় কৰা, আৰু ভাৰ্ব সাধাৰণতে অসমীয়া বাক্যৰ শেষত থাকে। গতিকে এমাহ ধৰি লাহে লাহে আপোনালোকক ইংৰাজী শিকোৱা হৈ আছে, শিকোৱা এটা কাম বা ক্ৰিয়া। গতিকে শিকোৱাটো হ'ব কি? ভাৰ্ব। ষ্টেপ নম্বৰ 2 হ'ল সাবজেক্ট নিৰ্ণয় কৰা, আৰু প্যাসিভ ভয়েসৰ সাবজেক্ট নিৰ্ণয় কৰিবলৈ হ'লে এই যে ইয়াতে ব্যৱহাৰ হৈছে ভাৰ্ব, তাক কাক শব্দ দি প্ৰস্তুত কৰিব লাগে। গতিকে এমাহ ধৰি কাক ইংৰাজী শিকোৱা হৈছে? আপোনালোকক ইংৰাজী শিকোৱা হৈছে। গতিকে আপোনালোক এই বাক্যত কি হ'ব? সাবজেক্ট। সো যেহেতু আমি কাক শব্দ দি প্ৰশ্ন কৰাৰ পিছত উত্তৰ পাই গৈছো, গতিকে কি দি আৰু প্ৰশ্ন কৰিব নালাগে। ষ্টেপ নম্বৰ 3 হ'ল 1 2 3 4 নিৰ্ণয় কৰা। 1 2 3 4 হ'ল চাৰিটা কুৱেশ্যনৰ নাম। কুৱেশ্যন নম্বৰ 1 হ'ল এই ভাৰ্বটোক কি দি প্ৰশ্ন কৰিব লাগিব? কি শিকোৱা হৈ আছে? ইংৰাজী শিকোৱা হৈছে। গতিকে ইংৰাজীটো হ'ব 1 নম্বৰ। তাৰপিছত কুৱেশ্যন নম্বৰ 2 হ'ল কেনেকৈ শিকোৱা হৈ আছে? লাহে লাহে শিকোৱা হৈ আছে। গতিকে 2 নম্বৰ কুৱেশ্যনৰ উত্তৰ পাৰো। আৰু কুৱেশ্যন নম্বৰ 3 আছিল ক'ত শিকোৱা হৈ আছে? আমি উত্তৰ পোৱা নাই। 4 নম্বৰ কুৱেশ্যন আছিল কেতিয়া শিকোৱা হৈ আছে? আমি এই বাক্যত কোনো উত্তৰ পোৱা নাই। গতিকে 1 2 3 4 নিৰ্ণয় কৰাৰ পিছতো এমাহ ধৰি শব্দটো ৰৈ গ'ল। গতিকে এইটো হ'ব এক্সটেনশ্যন। আৰু ষ্টেপ নম্বৰ 4 হ'ল টেন্স নিৰ্ণয় কৰা। আৰু টেন্স নিৰ্ণয় কৰিবলৈ হ'লে অসমীয়া বাক্যৰ শেষত গৈ সাধাৰণতে বিচাৰি উলিয়াব লাগে। এতিয়া চাওক আ হৈ আছে পোৱা গ'ল। সো যদি সেই অসমীয়া বাক্যৰ শেষত আ হৈ আছে পোৱা যায় তেতিয়াহ'লে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সো হ'ব পাৰে বা প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াসো হ'ব পাৰে। এতিয়া আমি কেনেকৈ গম পাম যে প্ৰেজেন্ট কন্টিনিউয়াস নে প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস? তো তাৰ কাৰণে আৰু এটা বস্তু বিচাৰিব লাগিব যে এই বাক্যটোত পৰা বা ধৰি শব্দ আছে না নাই। যদি আছে তেতিয়াহ'লে প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স, আৰু যদি নাই তেতিয়াহ'লে ডাইৰেক্টলি প্ৰেজেন্ট কন্টিনিউয়াস টেন্স। গতিকে এই বাক্যটোলৈ আকৌ এবাৰ মন কৰোঁ, এমাহ ধৰি লাহে লাহে আপোনালোকক ইংৰাজী শিকোৱা হৈ আছে। সো ইয়াতে আ হৈ আছে পালো, তাৰ লগতে ধৰি পালো। গতিকে আমি গম পালো কন্টেন্স হ'ব প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স। তাৰ কাৰণ ইয়াৰ সিম্বল হ'ল যে আ হৈ আছে থাকিব, তাৰ লগত পৰা বা ধৰি থাকিব। এতিয়া আমি ষ্টেপ নম্বৰ 5 লৈ আগবাঢ়ো, আৰু ষ্টেপ নম্বৰ 5 হ'ল ট্ৰান্সলেশ্যন কৰা। আৰু ট্ৰান্সলেশ্যন কৰাৰ ষ্ট্ৰাকচাৰ আপোনালোকে নিশ্চয় সাইণ্টিফিক মেথড 4 ভিডিঅ'ত চাইছে। সো যদি চোৱা নাই তেতিয়াহ'লে মই আপোনালোকক কৈ আছোঁ, সেইটো হ'ল যে প্ৰথমতে সাবজেক্টৰ ইংৰাজী, তাৰপিছত ভাৰ্বৰ, তাৰপিছত 1 2 3, তাৰপিছত 4, তাৰপিছত এক্সটেনশ্যনৰ। গতিকে এতিয়া আমি সাবজেক্টৰ ইংৰাজী বনাম, আৰু সাবজেক্ট হ'ল আপোনালোক। আপোনালোকৰ কাৰণে কি ইংৰাজী আহে? আমি জানো ইউ। ইয়াতে এটা প্ৰশ্ন হ'ল যে ইউ শব্দৰ আচল অৰ্থটো কি? দৰাচলতে ইউৰ অৰ্থ হ'ল আপুনি। Do you know American and British people are very well mannered, so that's why they always use you for apuni, not for tumi aru toy. Is it clear? So you শব্দৰ আসল অৰ্থ হ'ল আপুনি। ঠিক আছে, আপোনালোক শব্দৰ ইংৰাজীটো ইয়াতে বনাই দিওঁ, আৰু সেইটো হ'ল ইউ। তাৰপিছত ভাৰ্বৰ ইংৰাজী বনাব লাগিব, আৰু ইয়াতে ভাৰ্ব হ'ল শিকোৱা। শিকোৱাৰ কাৰণে আমি কি জানো? টিচ। তাৰপিছত 1 2 3 4 ৰ ইংৰাজী বনাও। 1 আমি পাইছো ইংৰাজী, ইংৰাজী কি? ইংলিছ। তাৰপিছত 2 পাইছো, 2 হ'ল লাহে লাহে। লাহে লাহে কাৰণে আমি স্লোলি লিখিব পাৰি
গ্ৰাজুৱেলি লিখিব পাৰি ইয়াতে গ্ৰাজুৱেলি শব্দটো পাৰফেক্ট এমাহ ধৰি ফৰ 1 মান্থ ফৰ আৰু চেন্সৰ পাৰ্থক্যটো মই এক্টিভ ভয়েসৰ প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সৰ ভিডিও লেকচাৰত কৈছো যদি আপুনি এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে ডেসক্ৰিপচনত থকা লিংকত গৈ চাব পাৰে সো এতিয়া আমি স্টেপ নম্বৰ 6 লৈ আহো আৰু স্টেপ নম্বৰ 6 হল ফৰ্মস অফ ভার্ব হওয়া আৰু এই টেন্সৰ ফৰ্মস অফ ভার্ব আমি জানো সাবজেক্টৰ পিছত হ্যাভ হ্যাজ গতিকে ইউ হ্যাভ হ'ব নে হ্যাজ হ'ব হ্যাভ হ'ব ইউ হ্যাভ তাৰ পিছত বিন বহাব লাগিব ইয়াতে আমি বিন বহাই দিলো তাৰ পিছত বিং আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম বহাব লাগিব সো হৈ গল এমাহ ধৰি আপোনালোকক ইংৰাজী শিকোৱা হৈ আছে You have been being taught English gradually for 1 month. So, এতিয়া এই বাক্যটোৰ আমি yes no question বনাম আৰু yes no question বনাবলৈ হলে have to subjectৰ আগত আনি দিব লাগিব গতিকে কি হৈ যাব have you been being taught English gradually for 1 month আৰু এতিয়া এই বাক্যটোৰ ws question বনাবলৈ হলে ws wordটো অৰ্থাৎ ক'ত শব্দৰ ইংৰাজী বনাই ওপৰৰ বাক্যটো হ'ব আনি দিলে হ'ল গতিকে কি হৈ যাব where have you been being taught English gradually for 1 month তে এই বাক্যটোৰ নেগেটিভ বনাবলৈ হলে হ্যাভৰ পিছত এটা নট লগাই তাৰ শৰ্ট ফৰ্ম ব্যৱহাৰ কৰিম হ্যাভেন্ট গতিকে কি হৈ যাব you haven't been being taught English gradually for 1 month আৰু এই বাক্যটোৰ yes no question বনাবলৈ হলে গোটেই haven't টুক your আগত আনি দিলে হৈ গল গতিকে কি হৈ যাব haven't you been being taught English gradually for 1 month আৰু এই বাক্যটোৰ ws question বনাবলৈ হলে ws word অৰ্থাৎ ক'ত শব্দৰ ইংৰাজীটো বনাই বাকি ওপৰৰ বাক্যটো আনি দিলে হ'ল গতিকে কি হৈ যাব where haven't you been being taught English gradually for 1 month গতিকে আপোনালোকে চালে যে আমি প্যাসিভ ভয়েসৰ প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সৰ এটা বাক্যক ছয় ধৰণে বনাইছালো যদি আপুনি অধিক প্ৰেক্টিস কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ বন্ধুৰ লগত এটা ভাৰ্ব লৈ এনেকৈ ছয় ধৰণে বনাই প্ৰেক্টিস কৰিব পাৰে যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব আৰু বেয়া লাগিলে ডিসলাইকৰ বটনটো আছে থ্যাংক ইউ ফৰ ওয়াচিং